বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ৰ'দ দিছে। মই গৈ আছোঁ ডিব্ৰুগড় বিশেষ এটা কামত। তো ইয়াতে দেখিলোঁ এখন আমাৰ নাহতলী চাহ বাগিচা। তো তাতে লৈ আপোনাৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ ইয়াৰ পৰাই। তো মোৰ ভিডিঅ'বোৰ চাই থাকিব। যেনেকৈ আগতে মৰম দি আহিছে তেনেকৈ মৰম দি যাব। চাওক, ধুনীয়া এখন বাগানখনত ধুনীয়া এখন বাগান। একচুৱেলি বৰ ধুনীয়া জেগা এডোখৰ দেখিছোঁ। চাওক, মই গৈ আছিলোঁ ডিব্ৰুগড়। তো ডিব্ৰুগড়ৰ পৰা ঘৰলৈ আহি আছোঁ। ধুনীয়া জেগা, কিন্তু ধুনীয়া হ'লে কি হ'ব? চাওক, পানী চাওক। পানী আজি ৰ'দ দিছে কাৰণে পানী কমিছে, কিন্তু বহুত পানী আছিলে। এইফালে মানুহ দুজনে মাছ মাৰি আছে, জুম কৰি দেখাইছিলোঁ। একচুৱেলি কালি ভাইটি আৰু মই এনেকুৱা এখন গাঁৱলৈ গৈছিলোঁ যি মথাউৰিৰ কাষতে অৱস্থিত, আৰু বৰষুণো দি আছিল। তাত গৈ যি মানুহবোৰৰ অৱস্থা দেখিলোঁ, পানী আৰু ৰাস্তা পদূলি শেষ, বোকা, মথাউৰিৰ ওপৰতো বোকা। তো যেতিয়া আমি গৈ পালোঁগৈ, তাত মানে ভিডিঅ' বনোৱাৰ পৰিস্থিতিটো নাছিল, মানে মনো নগ'ল। এনেকুৱাখিনি ইমান বিপদৰ মানুহৰ মাজত মানুহখিনি আছে, তো ভিডিঅ' বনাবলৈ ইচ্ছাই নগ'ল। আচলতে বিশেষ এটা কামত গৈছিলোঁ আমি। তো মানুহখিনিৰ লগত মানে অৱস্থা দেখি বেয়া লাগি গ'ল। তো ভিডিঅ' বনোৱা নহ'ল, কিন্তু দুই এটা ক্লিপ আছিল। ধৰ মথাউৰিৰ ওপৰত আমি গৈ আছোঁ গাঁওখনলৈ, আৰু বাইকৰ মানে গোটেই অৱস্থা বেয়া, বোকা পিছল, আৰু জোতা চেণ্ডেল খুলি যাব লগা হৈছিল। তো আপোনালোকে ভিডিঅ'টো চাব। এইটো যোৱাকালি ভিডিঅ', আপোনালোকে ভিডিঅ'টো চাব, মই দিম ইয়াৰ পিছত। তাৰপিছত আৰু আশা কৰোঁ, আজি ৰ'দ দিছে, কালিও অলপ ৰ'দ দিলে, আজিও অলপ ৰ'দ দিছে, এইকেইদিন ৰ'দ দিয়ক আৰু এই পৰিস্থিতিৰ পৰা মানুহখিনি উদ্ধাৰ হওক। মথাউৰিটো দেখিছেনে? আমি মথাউৰিৰ ওপৰে গৈ আছোঁ, কিমান বোকা, চেণ্ডেল জোতা হাতত ল'ব লগা অৱস্থা হৈছে। বাইকখনৰ অৱস্থা চাওক না। গাঁওখনৰ পৰা আহিলোঁ, আমাৰ অৱস্থা চাওক, হাতত চেণ্ডেল জোতা। ধুনীয়া জেগা এডোখৰ দেখি ৰখি দিলোঁ। তো চাওক, এইফালে বাগান পূৰা, আৰু আগফালে ভূঁই ৰুই আছে। এইফালে ভূঁই ৰুই আছে, দেখিছে? ধুনীয়া বাগান। মুকালবাৰী চাহ বাগিচা, মানুহবোৰে ৰাস্তাৰ কাষতে বৰশী বাই আছে। বাঢ়নি পানীত বহুত মাছ আহিছে যেন পাইছোঁ দেই। এতিয়া ৰমৈয়া গৈ আছোঁ আন এঘৰ মানুহৰ ঘৰলৈ। দূৰ আছে এতিয়াও ৰমৰীয়ালৈ।
ইয়াৰ পৰা চাগে 8 কিলোমিটাৰমান হ'ব চাগে, 8-9 কিলোমিটাৰ। তা কিন্তু বঢ়িয়া, নাই বিন্দাছ ভিডিঅ' বনাই গৈ আছে। এই ৰাস্তাটো কিন্তু 2 বছৰমান হৈছে বোলে বনোৱা ন? মই এবাৰ আহিছিলোঁ মানে একদম মানে ইমান বেয়া, এই লকডাউনৰ ওচৰত আহিছিলোঁ। আজি মটৰ ব্লগিংহে হৈছে যেন লাগিছে। বাইদেউহঁতে ৰীল বনাই আছিল চাগে, আমাক দেখি একদম গহি চাইছে। এতিয়া এইফালে দেখিবি নাই? এটা কি গহপুৰা মানে কি বুলি কয়? গহপুৰা নহয়, নাই বই কিমাননো বাইক চলাম। এই বাগানৰ মাজতে দুটামান ফটো উঠি ল'লোঁ, ইনষ্টাগ্ৰাম আৰু ফেচবুকত দিম বুলি। ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে ফ'ল' কৰি ল'ব।
চেলমেং চিনলাইন প্ৰাথমিক বিদ্যালয়। পৰিৱেশটো বহুত ভাল লাগিলে কাৰণে ইয়াত ৰৈ আপোনালোককো এবাৰ দেখুৱালোঁ। এয়া পুনৰ যাত্ৰা আৰম্ভ কৰিছোঁ। গ'লো ঠিকেই হ'ব। এটা বৰ ওচৰত কিমান দ মানে ইমান টকামান দিব আপোনালোকে আমাৰ ইয়াত কেৱল বাগান আৰু বাগানহে পাব। চবফালে বাগান চাওক, আৰু প্ৰায়বোৰ বাগান টাটা গ্ৰুপৰ অধীনতে আছে। আমি আছোঁ ৰমৰীয়াত। আমাৰ মিতি এঘৰলৈ আহিছোঁ ভোজ দহা মাতিবলৈ। ভয়ত পলালে। পানী চাওক কিমান পানী হৈছে। এইটো জেগাত বানপানী নহয়, তথাপিও কিমান পানী। সেইডাল দেখিছে কাপোৰ মেলা দাং, এতিয়া পানী চাওক কি সোঁত। ঘৰলৈ গৈ আছোঁ। ঘৰ যোৱাৰ আগতে অলপ দেওবৰীয়া বজাৰত সোমাব লাগিব। আজিলৈ ভিডিঅ'টো ইমানেই। কিবা অলপো যদি ভাল পালে লাইক শ্বেয়াৰ কৰি দিব, আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব বাটনটো টিপি দিব বুলি আশা কৰিলোঁ। ধন্যবাদ। পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম।